Hello friends, মই মোৰ নতুন এটা ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো কি খবৰ আপোনালোকৰ নিশ্চয় ভালে মোৰো ভালে যেহেতু বহুত গৰম পৰিছে ভাবিলো আজি পইতা ভাতকে খাং পইতা ভাতৰ লগত মইনো কি বস্তু খাবলৈ লৈছো তাৰ ভিডিও এটা বনাইছো যদি আপোনালোকৰ চাই ভাল লাগে তেনেহলে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব বলক তেতিয়া হলে মই মোৰ ভিডিওটোৰ আৰম্ভ কৰো এতিয়া মই পইতা ভাতৰ লগত খাবলৈ হৰু মাছ ফ্রাই কৰিছো এ মাছখিনি হৈ গৈছে এতিয়া পইতা ভাতৰ লগত মাছ ফ্রাই বা মাছ পিটিকা খাই ভাল লাগে মাছ পুৰি ললে পিটিকা বনাই খাই খাবলৈ বহুত টেষ্ট হয় ইয়া পইতা ভাতত মই নিমখ আৰু কেঁচা মিঠাতেল ধুনিয়াকে হানি লৈছো এতিয়া টেষ্টটো খাবলৈ ভাল লাগে ইয়া এটা খাবলৈ মই পিয়াজ লৈছো আৰু মাছ ইয়া ভাজি লওঁ মাছ আৰু ইয়া কচু আলু পিটিকা আৰু এটা জলকীয়া লৈছো এতিয়া মই ইয়া পইতা ভাতখিনি খাবলৈ আৰম্ভ কৰিছো পইতা ভাতখিনি অকণমান টেঙা টেঙা হ'লে খাই বেছি ভাল লাগে কোনে কোনে পইতা ভাত খাই ভাল পায় কমেণ্ট কৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে জনাব যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব এতিয়া মোৰ খাই হ'ব আৰু বেছি সময় নাই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছোঁ সকলো ভালেই থাকক সুস্থ থাকক বাই বাই